নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল, মোৰো ভাল। দিনটো ব্যস্ততাৰ মাজেৰে পাৰ কৰিলোঁ। গধূলিৰ সময় চাহৰ নাস্তা কি বনাওঁ তাকে ভাবি আছোঁ। সিদিনা ভাজি থোৱা গুড়া কেইটামান আছে আৰু নাৰিকল আৰু মিঠেও ভাজি থৈছিলোঁ। নাৰিকল আৰু গুড়াৰে সৈতে ঘিলা পিঠা বনাওঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মই নাৰিকল ভাজি থৈছিলোঁ, ইমান নালাগে, মই অলপমান দিম। মই ভাজি থৈ দিওঁ যাতে লাগিলে ব্যৱহাৰ কৰিব পাৰোঁ। 2 কাপ ভাজি লোৱা গুড়া লৈছোঁ। ভাজি থোৱা নাৰিকল দি দিম। নাৰিকল অলপমান বেছিকৈ দিম, সোৱাদ বেছিকৈ লাগে নাৰিকল বেছিকৈ দিলে। চেনি 2 চামুচ দিম। মিঠাটো থাকিবয়ে, গতিকে চেনি নিদিলেও হয়, মই তথাপিতো 2 চামুচ দিছোঁ। সোৱাদ অনুসৰি নিমখ দিম। আধা চামুচতকৈ কম বেকিং পাউডাৰ। এগিলাচ কুহুমীয়া পানী লৈছোঁ। গোটেইখিনি ভালদৰে সানি ল'ম। পানী অলপ অলপকৈ দি মাৰি ল'ম, আটা মাৰাৰ নিচিনাকৈ। মই গোটেইখিনি পানী নালাগে, অকণমান পানীৰে হৈ যাব। এয়া গুড়াখিনি মোৰ সানি লোৱা হ'ল। এতিয়া মই লাড়ু বনাই পেৰা আকাৰত বনাই ল'ম। এইকেইখন মোৰ বনাই লোৱা হ'ল। কেৰাহীটো বহাই লৈ তেল দি লৈছোঁ। তেলখিনি গৰম হৈছে। গেছটো ল' ফ্লেম কৰি দি তেলখিনিত ডুব যোৱাকৈ যেইকেইখন পিঠা ধৰে সেইকেইখন বহাই দিছোঁ। পিঠাকেইখন ওলটাই দিছোঁ। ভজা নাৰিকল নিদি আমি যদি কেঁচা নাৰিকলো দিওঁ পিঠাকেইখনত, খাবলৈ বহুতে টেষ্টি হয়। এয়া পিঠাকেইখন হৈছে। মই এইকেইখন কাঢ়ি লৈ সেইকেইখন বহাই দিম। এনেকৈ ভাজি ল'ম গোটেইখন। মিঠেৰ কাৰণে পিঠাৰ কালাৰটো বেছি ৰঙচুৱা হৈছে। আশা কৰিছোঁ আপোনালোকক সকলোকে আজিৰ ৰেচিপিটো ভাল লাগিব। ধন্যবাদ।